হে গাইজ, যদিহে পোনপ্রথমবার বাবে আমার চ্যানেলটো চাই আছে, প্লিজ চ্যানেলটো সাবস্ক্রাইব করে কাষতে থকা বেল আইকনটো প্রেস করে অল কই দিবলে নাপাহৰিব। লগতে এটা কথা কওঁ যে মোৰ আৰু এটা ইউটিউব চ্যানেল আছে, নামটো হৈছে দেবাশিষ ব্লগ 20K। আপোনালোকে যদি চাব বিচাৰে ডেস্ক্রিপশ্যনৰ লিংক দিয়া আছে, এবাৰ গৈ চাই ল'ব। ৰং টিভিত সম্প্ৰচাৰিত হৈ থকা ৰদফুল চিৰিয়েলত অভিনয় কৰা অমিত আচলতে হয় কোন, ঘৰ ক'ত, কাৰ সৈতে আছে প্ৰেমৰ সম্পৰ্কত সবিশেষ জানিব পাৰিব আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে। গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব বুলি আশা কৰিলোঁ। ৰদফুল চিৰিয়েলত অভিনয় কৰা অমিতৰ আচল নাম হ'ল নিৰূপম শইকীয়া। নিৰূপম শইকীয়া ঘৰ হ'ল ডিগবৈত। নিৰূপম শইকীয়া পৰিয়ালত আছে মাক দেউতাক আৰু এগৰাকী বায়েক। বৰ্তমান বায়েকৰ বিয়া হৈ গৈছে। নিৰূপম শইকীয়াৰ জন্ম হৈছিল 1997 চনত। নিৰূপম শইকীয়া বৰ্তমান কৰ্মসূত্ৰে গুৱাহাটীত থাকে। নিৰূপম শইকীয়া শিক্ষাগত অৰ্হতা হ'ল তেওঁ গুৱাহাটীৰ পৰা কলেজীয়া শিক্ষা লাভ কৰে আৰু শেষত দিল্লীলৈ গৈ মাষ্টাৰ ডিগ্ৰী লাভ কৰে। নিৰূপম শইকীয়াই বহুতো মিউজিক ভিডিঅ'ত অভিনয় কৰিছে আৰু অসমীয়া বহু চিৰিয়েলতো অভিনয় কৰা দেখা গৈছে। তাৰ ভিতৰত জীৱন নদী ঢৌৰ, গোলমাল আৰু বৰ্তমান ৰদফুল চিৰিয়েলত অভিনয় কৰি আছে। আপোনালোকে বাৰু নিৰূপম শইকীয়া অভিনয় চাই কেনেকুৱা পায় মোক এটা কমেণ্ট কৰি জনাবচোন। আমাৰ আজিৰ ভিডিঅ'টো ইমানেই, আজিলৈ বাই বাই।